মদমর ছাত্র দেওয়ন পুরোতে মুড়ি টিচার লই তোমাক স্বাগতম জানাইছো মই আজি সপ্তম শ্রেণীর বলিটোর এক্সারসাইজ 14.2 শিকাম পুরো তোমালোকে মনোযোগ দিবা ইয়াত আছে তোমালোকে কিতাবখন চাই দিবা পেজ 250 নিম্নোক্ত আকৃতিসমূহৰ পৰা চিহ্নিত ঘূৰণ কেন্দ্ৰ সাপেক্ষে একাধিক ক্ৰমৰ ঘূৰ্ণনসমূহ সমমিতি থকা আকৃতিবোৰ বাছি লোৱা আৰু ঘূৰ্ণন সমমিতিৰ ক্ৰমবোৰ উল্লেখ কৰা এই যিবিলাক আকৃতি আছে ইয়াত এবাৰতকৈ বেছি ঘূৰ্ণন ক্ৰম থকা চিত্ৰবোৰ বাছি ল'ব দিছে এতিয়া চোৱা তোমালোকে মই আঁকি দিছোঁ এই আকৃতিসমূহ প্ৰথমতে এইটো যিটো বৃত্ত আকৃতি ইয়াৰ ধৰি লোৱা ইয়াৰ পৰা আৰম্ভ কৰিম ই কিমানবাৰ ঘূৰিব আগৰ আকৃতি পাবলৈ হ'লে আগৰ অৱস্থানটো পাবলৈ হ'লে ইয়াৰ পৰা যদি আৰম্ভ কৰোঁ তেতিয়া ই ঘূৰি পুনৰ ইয়ালৈকে আহিবলৈ হ'লে ই কিমানবাৰ ঘূৰিব একবাৰ ওৱান বাৰ ঠিক তেনেধৰণে দ্বিতীয় যিটো এক আৰ চি নহওক এই চিত্ৰটো আছে এইটো কিমানবাৰ ঘূৰিব আগৰ অৱস্থা পাবলৈ এইটো ধৰি লওক আগৰ অৱস্থা প্ৰথমতে এনেধৰণে যদি আমি ঘূৰাই দিওঁ ই এনেধৰণে ই লম্ব আকৃতি কৰিব এই এবাৰ হ'ল নেক্সট পুনৰ আগৰ অৱস্থা পাব লাগিলে পুনৰ এবাৰ ঘূৰিব লাগিব গতিকে ই কিমানবাৰ ঘূৰিব দুবাৰ ঠিক তেনেধৰণে এইটোলৈ এই চিত্ৰটোলৈ মন কৰা তোমালোকে এইটোৰ এই দূৰত এই দূৰদাৰ আকৃতি একে নহয় এইটো খাপটো ভিতৰলৈ লোৱা এইটো বাহিৰলৈ লোৱা গতিকে ই কিমানবাৰ ঘূৰিব ই প্ৰথম অৱস্থাত ই ঘূৰি তাৰমানে কি কৰিব এইটো ঘূৰি আহি এই বস্তুটো এনেধৰণে হৈ যাব এনেধৰণে ঘূৰিব ঘূৰাৰ লগে লগে এইটো থিয় হ'ব এই বস্তুটো ইয়ালৈকে আহিব নেক্সট এই একবাৰ হ'ল তাৰপিছত পুনৰ আগৰ অৱস্থা পাবলৈ এইটো অৱস্থা পাবলৈ হ'লে আৰু এবাৰ ঘূৰিব লাগিব গতিকে ই কিমানবাৰ ঘূৰিব দুবাৰ এইটো কিমানবাৰ ঘূৰিব একে দেখা যাব অৰ্থাৎ একে দেখা গ'লে তেতিয়া সেইটো হ'ব সমমিতিৰ ঘূৰ্ণন ধৰি লওক ই কিমান 90 ডিগ্ৰীত ঘূৰিব ই এবাৰ ঘূৰিলে এই বস্তুটো ইয়ালৈকে আহিব এবাৰ হ'ল এই এবাৰ হ'ল নেক্সট ইয়াৰ পৰা পুনৰ ইয়াকে আহিলে এই দুবাৰ হ'ল ইয়াৰ পৰা পুনৰ ইয়াকে ইয়ালৈকে আহিলে 3বাৰ হ'ল আৰু পুনৰ আগৰ অৱস্থা হ'ব লাগে এই 4বাৰ হ'ল গতিকে ইয়াৰ ঘূৰ্ণনটো হ'ল 4বাৰ ঠিক তেনেধৰণে এইটোত কিমানবাৰ ঘূৰিব চোৱা যে এইটো ইয়াৰ প্ৰথম অৱস্থা এইটো বুলি ধৰা ই এবাৰ ঘূৰিলে ইয়াৰ পৰা আহি পুনৰ এবাৰ ঘূৰিলে আৰু ইয়াৰ পৰা আগৰ অৱস্থা পাবলৈ পুনৰ এবাৰ ঘূৰিলে গতিকে এইটো কি হ'ব 3বাৰ ইয়াৰ ঘূৰ্ণন ক্ৰম 3 এইটো হ'ল 1 এইটো 2 এইটো 2 এইটো 4 এইটো 3 ইয়াত কিমানবাৰ ঘূৰিব ঘূৰ্ণন ক্ৰমটো কিমান হ'ব চোৱা ইয়াত টোটেল যদি আমি এনেধৰণে হিচাপ কৰি চাওঁ তেতিয়াহ'লে 8টা হ'ব গতিকে 8টা হ'লে ঠিক তেনেকৈ এই এবাৰ ঘূৰিলে ইয়াৰ পৰা আহি পুনৰ এবাৰ ঘূৰিলে এনেধৰণে ঘূৰি ঘূৰি ই 8বাৰ ঘূৰিব 8বাৰ এই বস্তুটো পুনৰ আগৰ অৱস্থা পাবলৈ হ'লে ই প্ৰথমতে ইয়ালৈকে আহিলে এই এবাৰ ইয়ালৈকে আহিলে আহি একে দেখা নগ'ল গতিকে ই একবাৰত ঘূৰিব এই বস্তুটো গতিকে ই হ'ব কিমান একবাৰ ঠিক তেনেধৰণে এই বস্তুটো প্ৰথম ইয়াৰ পৰা আহি ইয়ালৈকে আহিলে ইয়ালৈকে আহিলে একে দেখিল গতিকে ই এবাৰ হ'ল নেক্সট আৰু পুনৰ এই আগৰ অৱস্থা পাবলৈ এইটো অৱস্থা পাবলৈ হ'লে আৰু এবাৰ ঘূৰিব লাগিব গতিকে ই কিমানবাৰ হ'ব দুবাৰ এই বস্তুটো এই অৱস্থা পাবলৈ হ'লে সি এবাৰতে ঘূৰিব লাগিব গতিকে ই হ'ব একবাৰ আৰু এইটো এটা পঞ্চভুজৰ আকৃতি গতিকে ই 5টা আছে চোৱা ইয়াৰ এই মূল এই কোণা ঠিকটো 5টা আছে ই যদি তাৰমানে এনেধৰণে আগৰ অৱস্থাৰ পৰা প্ৰথম এই এবাৰ ঘূৰিলে এই একবাৰ ঘূৰিলে পুনৰ আহি এনেধৰণে ঘূৰিলে এনেধৰণে ঘূৰিলে আগৰ অৱস্থা পাবলৈ এই 5বাৰ ঘূৰিব গতিকে এইটো হ'ব 5বাৰ পঞ্চভুজ সুষম পঞ্চভুজত সদায় যিমানডাল সমমিতি দেখা থাকে সিমানডাল ঘূৰ্ণন ক্ৰমটো হয় বা সিমান কোণ হয় এইটো মনত ৰাখিবা নেক্সট এইটো এটা কি হ'ব
হরবস্তু গতিকে এই হরবস্তু হলে ইয়ার সমমিতি রেখা ছয়টা লব গতিকে ই ছয়বার ঘুরব মনত দেখিবা সমমিতি রেখা যানটা হয় তার ঘূর্ণন কমতে কি হয় ছয়বার ইয়াত এই সময়টি ধর এই গতিকে এইকেইটার সম্পর্ক আছে ইয়াত তারমানে কি করব তিনবার ঘুরব এই এই ধরনের তিনবার ঘুরব গতিকে এই হব তিনবার ইয়াত এইকেইটাল আছে গতিকে তোমালে এই ভিডিওটি নিশ্চয় বুঝি পেসা মরম ছাত্রছাত্রীস যদি তোমালে এই ভিডিওটি চাই ভাল পেসা তাহলে এই ভিডিওটি লাইক করিবা আর মোর ইউটিউব চ্যানেলটি সাবস্ক্রাইব করিবা সামরিছ ধন্যবাদ।